नमस्कार आपलके साइसे ताजिबुर टेक्नोलॉजी यूट्यूब चैनल प्रिय दर्शकসকল আজি খন রাজ্য লগতে আন্তৰাষ্ট্ৰীয় বহুকেটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছো এই খবৰ কেইটা আপোনালোকৰ বাবে বহুতে গুৰুত্বপূৰ্ণ গটিকে ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু যদি চেনেলটো নতুন কৈছে চেনেলটো সাবস্ক্রাইব কৰি কাষতে বেল আইকনটো প্ৰেছ কৰিব আৰু ভিডিওটো এতিয়ালৈকে যদি লাইক কৰা নাই লাইক কৰি আমাক উৎসাহিত কৰে যেন এই মুহূৰ্তত এটা আপোনালোকক ডাঙৰ খবৰ দিবলৈ আহিছো সোমবাৰৰ পৰা প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে বন্ধ থাকিব পাঠদান কোন জিলাত কার্যকরী হব এই নির্দেশনা জানি লোক প্রথম শ্রেণীর পর পঞ্চম শ্রেণীলক বন্ধ থাকবে পাঠদান এশতক অধিক সক্রিয় করোনার রোগী থাকা জেলাসম পাঠদান থাকিব বন্ধ মন্ত্রী হিমন্ত বিশ্ব শর্মা করলে ঘোষণা কাইলের এই নির্দেশ কার্যকরী হব যদি কাইলে দেওবার হওয়ার বাবে প্রকৃততে সোমবার কার্যকরী হব এই নির্দেশ সে অনুসরি কামরূপ মহানগর কামরূপ গ্রাম্য ডিব্রুগড় নগাঁও শোণিতপুর কাছাড় যোরহাট আর তিনিচুকীয়া এই আটখন জেলাত প্রথম শ্রেণীর পর পঞ্চম শ্রেণীলক পাঠদান বন্ধ থাকিব এই আটখন জেলাত আজি তারিখত এশতক অধিক সক্রিয় করোনার রোগী আছে সংশ্লিষ্ট জেলা উপায়ুক্তসকলে নিজ নিজ জেলার প্রাথমিক বিদ্যালয়সমূহ বন্ধ রাখার নির্দেশ দিব অন্য জেলার জেলা উপায়ুক্তসকলেও করোনা পরিস্থিতির উপর নজর রাখি সক্রিয় রোগীর সংখ্যা এশর পার হলে প্রথম শ্রেণীর পর পঞ্চম শ্রেণীলক পাঠদান বন্ধ রাখার নির্দেশ দিব পারিব দ্বিতীয়টো খবৰ হৈছে হ'বনে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী চূড়ান্ত পৰীক্ষা লোক জনসম্ভাৱনা কিমান এনে ঠাইত পঞ্চম শ্ৰেণীলৈকে বন্ধ থাকিব বিদ্যালয়ৰ পাঠদান শনিবাৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত এখন সংবাদমেল সম্বোধন কৰে সংবাদমেলখনত মন্ত্ৰীগৰাকীয়ে মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ পৰা লকডাউনলৈকে বহুকেইটাৰ বিষয়ৰ ওপৰত গুৰুত্বপূৰ্ণ মন্তব্য কৰে সংবাদমেলত মন্ত্ৰী শৰ্মাৰ মন্তব্য দুটা প্ৰত্যাহ্বান আছিল বিধানসভা নিৰ্বাচন আৰু ৰঙালী বিহু দুয়োটাই সুকলমে পাৰ কৰিব পাৰিছোঁ কোভিডৰ পৰিস্থিতি বেয়া হৈ আছে বৰ্তমান 4,069 সক্ৰিয় ৰোগী আছে 10 এপ্ৰিলৰ পৰা 16 এপ্ৰিললৈকে পজিটিভ কেছ 484 গৰাকী যোৱা সপ্তাহত 50,000 টেষ্ট কৰি 484 গৰাকী পোৱা গৈছে যি জিলাত এশতকৈ অধিক পজিটিভ কেছ আছে তাত পঞ্চম শ্ৰেণীলৈকে স্কুলসমূহ বন্ধ থাকিব জিলা উপায়ুক্তৰ নিৰ্দেশত প্ৰাথমিক বিদ্যালয়সমূহ বন্ধ থাকিব কামৰূপ মেট্ৰ কামৰূপ ডিব্ৰুগড় নগাঁও শোণিতপুৰ কাছাৰত এশতকৈ অধিক এক্টিভ কেছ আছে কাইলৈৰ পৰা বন্ধ কৰিব অক্সিজেনৰ নাটনি ক্ষেত্ৰত চৰ্চা হৈ আছে অসমত অক্সিজেন ধৰি ৰখাৰ বাবে 240 মেট্ৰিক টন ব্যৱস্থা আছে প্ৰতিদিনে 40 মেট্ৰিক টন প্ৰয়োজন হয় কিন্তু বৰ্তমান 288 মেট্ৰিক টন মজুত আছে 19টা অক্সিজেন কারখানা বনোৱা হৈছে 45 দিনের ভিতর প্রত্যেক হাসপাতালের অক্সিজেন কারখানা নির্মাণ করা হব প্রত্যেক দিনে 10,000 করোনা পজিটিভ রোগী চিনাক্ত হলেও অক্সিজেনের অসুবিধা নহয় বর্তমান 12,861 রেমডিসিভি বেজি আছে এপ্রিল মাহত নাটনি নহয় আজি 5,000 পাম 26 এপ্রিল তারিখে আর 5,000 পাম পেঠিক ডোজৰ বজাৰ মূল্য 4,000 মূল্য চৰকাৰী মূল্য 1,652 টকা পোৱা যাব BPL লোকসকলে বিনামূলীয়াকৈ লাভ কৰিব এই পৰ্যন্ত 15 লাখতকৈ অধিক লোকক ভেকচিন দিয়া হৈছে 6,07,000 ভেকচিন আছে ৰাজ্যত দেওবাৰৰ পৰা ছেকেণ্ড ড'জ ল'ব পাৰিব প্ৰথম ড'জ ল'ব পাৰিব জিলা উপায়ুক্তসকলক বিদ্যালয় মহাবিদ্যালয়ৰ কেম্প পাতি ভেকচিন দিয়াৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিয়া হৈছে যিসকল শিক্ষকৰ বয়স 45 বছৰৰ ওপৰত তেওঁলোকক ভেকচিন প্ৰদানৰ ক্ষেত্ৰত অগ্ৰাধিকাৰ দিয়া হ'ব লকডাউনৰ কোনো কথা নাই নতুন চৰকাৰ নোহোৱা পৰ্যন্ত ছেবাই মেট্ৰিক পৰীক্ষা অনুষ্ঠিত কৰা নকৰা সন্দৰ্ভত অভিভাৱকৰ সৈতে আলোচনা কৰিব আৰু নতুন চৰকাৰক প্ৰতিবেদন দিব সেই লৈ পৰৱৰ্তী চিন্তা কৰা হ'ব উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত একে নিয়মে প্ৰযোজ্য হ'ব গুৱাহাটী বিশ্ববিদ্যালয়ৰ সিদ্ধান্তৰ বিৰুদ্ধে শিক্ষাৰ্থীৰ প্ৰতিবাদ গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ কেতবোৰ হতকাৰী সিদ্ধান্তৰ বিৰুদ্ধে শুক্ৰবাৰে বিশ্ববিদ্যালয়ৰ প্ৰধান প্ৰৱেশদ্বাৰ আৰু প্ৰশাসনিক ভৱনৰ সন্মুখত শতাধিক ছাত্ৰ ছাত্ৰীয়ে প্ৰতিবাদী কাৰ্যসূচী পালন কৰে দিনৰ 11 বজাৰ পৰা বিয়লি 2 বজালৈ অনুষ্ঠিত 3 ঘণ্টীয়া প্ৰতিবাদী কাৰ্যসূচীত ভাগ লোৱা বিশ্ববিদ্যালয়খনৰ অধীনৰ বিভিন্ন স্বীকৃতিপ্ৰাপ্ত মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে অভিযোগ ফেব্ৰুৱাৰী মাহত পাঠদান আৰম্ভ কৰি এপ্ৰিল মাহত চূড়ান্ত পৰীক্ষা অনুষ্ঠিত কৰিবলৈ কৰ্তৃপক্ষই পৰীক্ষাসূচী জাৰি কৰিছে বিশেষকৈ 19 এপ্ৰিলৰ পৰা কেইবাটাও বিভাগৰ প্ৰথম ষাণ্মাসিকৰ পৰীক্ষা অনুষ্ঠিত কৰাক লৈ ছাত্ৰ ছাত্ৰীসকল ভীষণ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে যাৰ বাবে প্ৰতিবাদী কাৰ্যসূচীত ভাগ লোৱা ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ শৈক্ষিক ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি 19 এপ্ৰিলৰ পৰা অনুষ্ঠিত হ'বলগীয়া স্নাতক পাঠ্যক্ৰমৰ প্ৰথম ষাণ্মাসিকৰ পৰীক্ষা সময়সূচী পিছুৱাই দিবলৈ বিশ্ববিদ্যালয় কৰ্তৃপক্ষক দাবী জনাইছে অসম হাইস্কুল শিক্ষান্ত পৰীক্ষা পিছুৱাবলৈ অথবা বাতিলৰ দাবী জনাইছে একাংশ যুৱকে ছ'চিয়েল মিডিয়া যোগে আহ্বান জনাইছে চৰকাৰক CBSE পৰীক্ষা বাতিল কৰিব পাৰে যদি ছেবাই নোৱাৰে কিয় ছেবাৰ শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত কৰাৰ সিদ্ধান্তক পুনৰ বিবেচনাৰ দাবী ইফালে হষ্টেলিং প্ৰাৰ্থীৰ আশংকাত মহাজোঁটে অজ্ঞাত স্থানলৈ নিয়া যুঁজা কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থীক
হস্টেলিং প্ৰাৰ্থী হিৰ আশংকাত মহাজোঁটে অজ্ঞাত স্থানলৈ ন্যায় যুঁজা কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থীক। ভোটগ্ৰহণ অনুষ্ঠিত হৈ যোৱাৰ পিছৰে পৰা হস্টেলিঙৰ আশংকাত ভুগিছে কংগ্ৰেছৰ মহাজোঁটে, যাৰ বাবে তেওঁলোকৰ মহাজোঁটৰ দলৰ প্ৰাৰ্থীসকলক প্ৰেৰণ কৰিছে বহিৰাজ্যলৈ। এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থীক বহিৰাজ্যলৈ প্ৰেৰণ কৰাৰ সম্ভাৱনা দেখা দিছে। বিটিচি নিৰ্বাচনত বিপিএফৰ প্ৰাৰ্থী অন্য দললৈ যোৱাৰ পিছতে এইবাৰ বিধানসভা নিৰ্বাচনত আগতীয়াকৈ সাজু হৈছে মহাজোঁট। এই ক্ষেত্ৰত জিতেন্দ্ৰ সিঙে কয় যে নিৰ্বাচন আয়োগৰ ওপৰত বিশ্বাস নাই মহাজোঁটৰ, লগতে প্ৰশাসনৰ ওপৰতো বিশ্বাস নাই হস্টেলিঙৰ ড্ৰামা বিৰোধীৰ, সেয়ে প্ৰাৰ্থীসকলক তেজপুৰলৈকে যোৱাৰ যুঁজা কৰা হৈছে। অৱশ্যে এতিয়াও ঠিক হোৱা নাই প্ৰাৰ্থীসকলক কোন ঠাইলৈ নিয়া হ'ব। ইউ পি পি এল আৰু বি পি এফৰ প্ৰাৰ্থীক ভোটগ্ৰহণৰ পিছতে প্ৰেৰণ কৰিছিল বহিৰাজ্যলৈ। এইবাৰ কংগ্ৰেছৰ প্ৰাৰ্থীকো কোনো অজ্ঞাত স্থানলৈ লৈ যাব। কংগ্ৰেছৰ প্ৰাৰ্থীক নিয়াৰ বাবে 3খনকৈ বাছ সাজু কৰা হৈছে বুলি জানিব পৰা গৈছে। হোটেল ৰেষ্টুৰেণ্টৰ কোঠাত কেইবাদিনো ধৰি কংগ্ৰেছৰ ৰাজনীতি চলিছে। কোনো কাৰণতে এজনো প্ৰাৰ্থী হেৰুৱাব নিবিচাৰে কংগ্ৰেছে, সেই হস্টেলিং হোৱাৰ পূৰ্বেই প্ৰাৰ্থীসকলক অজ্ঞাত স্থানত ৰাখিব বিচাৰিছে মহাজোঁটে। শুকুৰবাৰে ৰাজ্যত কৰোণাত আক্ৰান্ত হৈছে 573গৰাকী, মৃত্যু 4গৰাকীৰ। কৰোণা সংক্ৰমণ গতিয়ে নাম নোলোৱা নাই থমকিৰোৱাৰ। অসমত দিনক দিনে কৰোণাত দ্বিতীয় লহৰ সংক্ৰমণে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। আজি এদিনতে অসমত আক্ৰান্ত হৈছে 573গৰাকী লোক আৰু মৃত্যু হৈছে 4গৰাকীৰ। ইয়াৰে কেৱল কামৰূপ মহানগৰ জিলাতে সৰ্বাধিক 245গৰাকী লোকে আক্ৰান্ত হৈছে কৰোণা। কামৰূপ গ্ৰাম্য জিলাত 47গৰাকী, নগাঁৱত 33গৰাকী আৰু শোণিতপুৰত আক্ৰান্ত হৈছে 30গৰাকী লোক। ডিব্ৰুগড়ত আক্ৰান্ত হৈছে 25গৰাকী, কাৰ্বি আংলঙত 19গৰাকী আক্ৰান্ত হৈছে। শুকুৰবাৰে অসমত মুঠ সক্ৰিয় কৰোণা আক্ৰান্তৰ সংখ্যা হৈছে 4069গৰাকী। জুবিনা মানিছাৰ ৰঙালী বিহুক লৈ দিয়া চৰকাৰী এছবি 5 লাখ নিশা 11 বজাৰ আগতে অনুষ্ঠান সামৰিলে জুবিনে। বিহু মঞ্চত এক অনুকৰণীয় নিৰ্দেশন দাঙি ধৰিছে অসমবাসী হাৰ্টথ্ৰব জুবিন গাৰ্গে। মহামাৰী কৰোণাৰ বিৰুদ্ধে যুঁজখনত জয়ী হ'বলৈ অনুপ্ৰাণিত কৰিছে জুবিন গাৰ্গে। বিহু কাৰ্যসূচীক লৈ স্বাস্থ্য বিভাগে দিয়া এছঅপি আখৰে আখৰে পালন কৰি জুবিন গাৰ্গে অন্যান্য নিৰ্দেশন দাঙি ধৰিছে। 5 শালাত 11 বজাৰ পূৰ্বে নিজৰ সংগীতানুষ্ঠান সামৰি জুবিনে বাদ দেখুৱাইছে সকলোকে। খাৰকুলিত বিহুৰ প্ৰথম দিনাই এছঅপি উলংঘা কৰিছিল জুবিনে। নিজকে নিয়ম ভঙা মানুহ বুলি ঘোষণা কৰি নিশা 12 বজাৰ পিছত সামৰিছিল নিজৰ সংগীতানুষ্ঠান। কিন্তু বৃহস্পতিবাৰে বঙাইগাঁৱত 11 বজাৰ পূৰ্বে অনুষ্ঠান সামৰিছিল জুবিনে। একেদৰে শুকুৰবাৰে 5 শালাত 11 বজাৰ পূৰ্বে সামৰিলে নিজৰ সংগীতানুষ্ঠান। এতিয়াৰে পৰা মাস্ক নিপিন্ধা যাত্ৰীৰ পৰা 500 টকা ল'ব ৰেল বিভাগে। কৰোণা ভাইৰাছৰ দ্ৰুত সংক্ৰমণে চিন্তিত কৰিছে তুলিছে দেশবাসীক। কোভিড সংক্ৰমণ ৰুধিবলৈ কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰে মানুহে বান্ধি দিছে বিভিন্ন নীতি নিয়ম। কৰোণাৰ দ্বিতীয় ঢৌৱে ভয়াৱহ ৰূপ ধাৰণ কৰাৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ ভাৰতীয় ৰেলৱেই কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে। এতিয়াৰে পৰা প্ৰতিগৰাকী যাত্ৰীয়ে ৰেলৱে চৌহদত মাস্ক পৰিধান কৰিব লাগিব। যদিহে এই নিয়ম কোনোৱে ভংগ কৰে বা নামানে তেন্তে 500 টকা জৰিমনা দিয়া হ'ব। ভাৰতীয় ৰেলৱে যাত্ৰীসকলক সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি জানিব দিয়ে। উল্লেখ্য যে ভাৰতত যোৱা 24 ঘণ্টাত অভিলেখ সংখ্যক 2,34,692গৰাকী লোক কৰোণা আক্ৰান্ত হৈছে। আনহাতে মৃত্যু হৈছে 1,341গৰাকী লোক। অসমত এতিয়া লকডাউন নহয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য। ক্ৰমাৎ ৰাজ্যত অধিক জটিল ৰূপ লৈছে কৰোণা সংক্ৰমণে। বহাগ বিহুৰ উৎসাহৰ মাজেৰে ৰাজ্যৰ কেইবাখনো জিলাত ক্ৰমাৎ বৃদ্ধি পাইছে কৰোণা সংক্ৰমণ। বিশেষকৈ গুৱাহাটী মহানগৰীত প্ৰতিদিনে আক্ৰান্তৰ সংখ্যা বৃদ্ধিয়ে পুনৰ নমাই আনিছে বিগত বৰ্ষৰ পৰিৱেশ। যোৱা 3টা দিনত গড়ে 5 লোক কৰোণাত আক্ৰান্ত হৈছে। আনহাতে যোৱা 72 ঘণ্টাত কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে 5জনকৈ লোক। 13 এপ্ৰিলত আক্ৰান্তৰ সংখ্যা আছিল 590জন, 14 এপ্ৰিলত 385জন আৰু 15 এপ্ৰিলত 499জন পজিটিভ চিনাক্ত হয়। আক্ৰান্তৰ হাৰ বৃদ্ধি পাই 2.72%। পৰিতাপৰ বিষয় যে ডিব্ৰুগড়, যোৰহাট, নগাঁৱৰ লগতে গুৱাহাটী মহানগৰীতো প্ৰায় প্ৰতিদিনে বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা। বহিৰাজ্যৰ পৰা অহা একাধিক লোকৰ পৰা উজনি অসমৰ লগতে গুৱাহাটীৰ সংক্ৰমণ বৃদ্ধিৰ সম্ভাৱনা ইতিমধ্যে স্পষ্ট হৈ উঠিছে। অধিক ভয়াৱহ হৈছে গুৱাহাটী পৰিৱেশ। কাৰ্যত অভিজ্ঞ কোভিড হটস্পট হৈ পৰিছে মহানগৰী। গুৱাহাটীত প্ৰতিদিনে 200ৰ অধিক লোক কৰোণাত আক্ৰান্ত হৈছে। 13 এপ্ৰিলৰ দিনা গুৱাহাটীত 249জন আক্ৰান্ত হোৱাৰ বিপৰীতে 14 এপ্ৰিলত 201জন আৰু 15 এপ্ৰিলত 255জন লোক পজিটিভ চিনাক্ত হয়। মেট্ৰিক পৰীক্ষা বাতিল নকৰা ইংগিত দিছে শিক্ষামন্ত্ৰীয়ে। কোভিড-19 ভয়ংকৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি ইতিমধ্যে বাতিল কৰা হৈছে CBSEৰ 10ম শ্ৰেণী পৰীক্ষা। একেদৰে 12ম শ্ৰেণী পৰীক্ষা পিছুৱাই দিয়া হৈছে। এনে প্ৰেক্ষাপটত অসম মাধ্যমিক শিক্ষা পৰিষদৰ সেৱাৰ দ্বাৰা পৰিচালিত এইবাৰ হাইস্কুল শিক্ষান্ত বা মেট্ৰিক পৰীক্ষা বাতিল কৰা হ'ব নেকি তাক লৈ চলিছে চৰ্চা। ইয়াৰ মাজতে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মেট্ৰিক পৰীক্ষা বাতিল নকৰা ইংগিত দিছে।
বিষয়টোক লৈ শিক্ষামন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় সংবাদ মাধ্যমের আগত কয়, আমার ইয়াত কিছুমান বিশেষ সমস্যা আছে। CBSEর আভ্যন্তরীণ মূল্যায়ন আছে, কিন্তু আমার এই আভ্যন্তরীণ মূল্যায়ন নহয়। আমি যদি আজি ছাত্র ছাত্রীক মেট্রিক উত্তীর্ণ করে দিওঁ, তেন্তে কটন বিশ্ববিদ্যালয় কোনেও নামভর্তি করব, প্রাগজ্যোতিষ মহাবিদ্যালয়ত কোনে নামভর্তি করব, আর্য বিদ্যাপীঠ মহাবিদ্যালয়ত কোনে নামভর্তি করব, সেই সিদ্ধান্ত আমি লব নোৱাৰো। দ্বিতীয়ত আমার ইয়াত অনলাইন পরীক্ষা হব নোৱাৰে, কারণ গাঁৱৰ বহু ছাত্র ছাত্রীর অনলাইন ব্যবস্থা নাই। গতি কোভিডের সম্ভাব্য পরিস্থিতি আর আমার ইয়ার ব্যবহারিক অসুবিধা, এই গোটেইব সাই এটা সিদ্ধান্ত লব লাগিব। মেট্রিক পরীক্ষার বাবে সেবাই নিজে প্রস্তুত হয়ে থাকিব বলে উল্লেখ করে তেওঁ পুনৰ কয় যে সকলকে উত্তীর্ণ করাই দিয়ে ভারত সরকারের যে সিদ্ধান্ত লৈছে সেইটো আমার ইয়াত সম্ভব নহয়। গতি মেট্রিক পরীক্ষা আজি বা কাইলে পাতিব লাগিব, সেই কারণে আমি এইটাই চাব খুঁজেছো বিহুর পাছরপর মেট্রিক পরীক্ষা এসপ্তাহর আগলেকে কোভিডের পরিবেশ কি হব, কারণ মেট্রিক পরীক্ষাত অবতীর্ণ হবলগে ছাত্র ছাত্রী সকল স্কুললে যাওয়া নাই, তেওঁলোক এতিয়া ঘরতে আছে। বিষয়টির সিদ্ধান্ত নতুন সরকারে ললে ভাল হব বলেও শিক্ষামন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় দৃষ্টিভঙ্গি ব্যক্ত করে কয় যে 2 মে'ৰ আগত ইয়ার উপর সিদ্ধান্ত লওয়ার সম্ভাবনা খুব কম। গতি নতুন সরকারের উপরতে মেট্রিক উচ্চতর মাধ্যমিকের চূড়ান্ত পরীক্ষার সিদ্ধান্ত লব। তদুপরি নির্বাচনী আদর্শ আচরণবিধি চলি থাকা অবস্থাত আমি এনেকা সিদ্ধান্ত লব খোঁজা নাই, কারণ আমি যি সিদ্ধান্ত লো তাত আকৌ নির্বাচন আয়োগের অনুমোদন লাগিব, সেয়ে 2 মে'ৰ আগতে আমি সিদ্ধান্ত লব বিচরা নাই। মেট্রিক পরীক্ষা যেহেতু 11 মে'ত আছে।